ইলেকশ্যন কমিশ্যনৰ দায়িত্ব আছে যাতে যিসকল বিষয়াই বিজেপিক সহায় সহযোগিতা কৰিবৰ কাৰণে তেওঁলোকে পক্ষলৈ কামটো কৰি আছে আৰু এই যিটো কামটো তেওঁলোকে মৌন সমৰ্থন দি আছে তেওঁলোকৰ বিৰুদ্ধেও কঠোৰ ব্যৱস্থা গ্ৰহণ কৰিব লাগে আৰু নহলে আগন্তুক দিনসমূহত এই নিৰ্বাচনৰ কোনো মূল্য নাথাকিব এই নিৰ্বাচন কেৱল মাত্ৰ বিজেপিয়ে তেওঁলোকৰ বচা বচা এই নিৰ্বাচনত জনগণ ইয়াৰ লগত অংশ অংশীদাৰিত্ব নহয় তেওঁলোকৰ যিসকল বিজেপিয়ে আৰু বিৰোধী ৰাজনৈতিক আহ ইতিমধ্যে এটা অতি গুৰুত্বপূৰ্ণ বিষয় আহ দুগৰাকী আমাৰ নেতাই আপোনালোকৰ আগত বক্তব্য আগবঢ়াইছে আৰু আমাৰ সকলোৰে যিটো দৃষ্টিভংগী সেই কথা আপোনালোকৰ আগত স্পষ্ট ৰূপত উল্লেখ কৰিছে এই কথা স্পষ্ট যে দুহেজাৰ ছাব্বিশ চনৰ বিধানসভা নিৰ্বাচনত জিকিবৰ কাৰণে বিজেপিৰ ওচৰত এটাই বিকল্প বাকী ৰৈছে সেইটো হৈ গ'ল ভোট চুৰি কৰে ভোট চুৰি কৰা মানে অসমৰ মানুহৰ ৰাজনৈতিক অধিকাৰ কাঢ়ি লৈ অসমৰ খিলঞ্জীয়া মানৰ অধিকাৰ কাঢ়ি এইটোৱে মানে সাংবিধানিক অধিকাৰ চুৰি কৰিছে ভোট চুৰি কৰা নাই মানুহৰ অসমৰ মানুহৰ সাংবিধানিক অধিকাৰ চুৰি কৰিবৰ কাৰণে উঠি পৰি লাগিছে আৰু নিৰ্বাচনত জিকিবৰ কাৰণে এইটোৱে একমাত্ৰ বিজেপিৰ বিকল্প বাকী ৰৈছে কাৰণ প্ৰলোভন দিলে ভয় ভাবুকি খুৱালে ডিলিমিটেশ্যন আহক তেওঁলোকে সমষ্টি পুনৰ নিৰ্ধাৰণৰ সময়তো ব্য়াপক চেষ্টা চলালে যে কেনেকৈ তেওঁলোকে নিৰ্বাচনী পৰ্যলিত পাৰ হব সকলো কৰাৰ পাছত তাৰ পাছতো দেখিছে যে জনগণে তেওঁলোকৰ পক্ষত নাই তেওঁলোকৰ বিৰোধিতাৰে তেওঁলোক আগবাঢ়িছে সেইকাৰণে তেওঁলোকে এই কাম এতিয়া কৰিবলৈ তেওঁলোকে আগবাঢ়িছে ইতিমধ্যে গোটেই বিষয়টো প্ৰথম অখিল গগৈ ডাঙৰীয়া মানুহৰ আগত দেখুৱাই দিলে কেনেকৈ তেওঁলোকৰ সভাপতিয়ে বিজেপি দলৰ সভাপতিয়ে কেনেকৈ ভোট কাটিবৰ কাৰণে কেনেকৈ নিৰ্দেশনা দিছে তাৰ আগত মোলে তালিকা আহিছিলে অকল নিজৰ মাজতেসকলকো সেইখন তালিকা দি দিছে মোৰ হাতত এখন আছে তাৰ পাছত আৰু ঊনত্ৰিশটা এডিশ্যনেল ভোট তেওঁলোকে সমষ্টিত তেওঁলোকে চিনাক্তকৰণ কৰি টোটেল ষাঠিটা সমষ্টি যত তেওঁলোকৰ লক্ষ্য পিছৰ সমষ্টিবোৰত পাঁচ হাজাৰ পৰা দহ হাজাৰলৈ ভোট কটা এই যিটো তেওঁলোকৰ মূল লক্ষ্য সেই লক্ষ্যটোয়ে হল যে তেওঁলোকৰ যিসকল মানুহ তেওঁলোকৰ লগত নাই তেওঁলোকৰ বিজেপিক কতদিনে ভোট নিদিয়া মানুহবোৰ চিনাক্তকৰণ কৰি তেওঁলোকক তেওঁলোকৰ নাম কাটিব লাগে এইটো মূল লক্ষ্য আৰু সেইকাৰণে বকু চঙৰীয়া সমষ্টিত যেতিয়া ধৰা পৰিলে তাত উপায়ুক্তৰ কাৰ্যালয়ত পাঁচ গৰাকী বিজেপিৰ কৰ্মকৰ্তাই বহি এটা বিধা মানে এটা তেওঁলোকে সম জিলা কাৰ্যালয় এটা উপায়ুক্তৰ জ্ঞাপাৰে সম জিলা কাৰ্যালয় এটাত বিজেপিৰ কাৰ্যালয়ৰ দৰে তেওঁলোকে ব্যৱহাৰ কৰিছে আৰু এই দেৱ কুমাৰ বিশ্ব বুলি কোৱা যিগৰাকী উপায়ুক্ত এই গৰাকীৰ বিৰুদ্ধে বহু সময়ত অভিযোগ আহিছে এটা সময়তো তেওঁ বিজেপিৰ জিলা সভাপতিগৰাকীক উপায়ুক্তৰ কাৰ্যালয় বাৰ্থডে কৰিবৰ কাৰণে এৰি দিয়াৰ কাৰণ এইটো এই কাৰণেই কাম কৰে তেওঁ হিমন্ত বিশ্ব শৰ্মাৰ অতি বিশ্বস্ত আৰু অখিল গগৈকে ডাঙৰীয়া কবৰ দৰে তেওঁ আমাৰ হিমন্ত গেঙৰ অন্যতম গুৰুত্বপূৰ্ণ তেওঁ এগৰাকী সদস্য সেইকাৰণে এই ব্যক্তিসকলে চৰকাৰী যিসকল বিষয়া আছে তেওঁলোককো এনেকৈ হিমন্ত বিশ্ব শৰ্মাৰ চৰকাৰে এই ভোট কটাৰ কামটোত এই ভোট চৰি কামটো তেওঁলোকে ব্যৱহাৰ কৰিবলৈ উঠিব লাগে আমাৰ স্পষ্ট দাবী যে যিসকল মানুহ ইয়াৰ লগত জড়িত যিসকলে ফলচ কমপ্লেইন হোৱা বুলি বিচাকে মানুহ মৰা বুলি বিচাকে যিসকলে কমপ্লেইন দিছে সেইসকলৰ ওপৰতো ছমত কেছ লৈ তেওঁলোকৰ ওপৰত শাস্তি ব্যৱস্থা গ্ৰহণ কৰিব লাগে যিসকল অফিচাৰ এই কামটোৰ লগত জড়িত হৈ আছে চৰকাৰৰ হৈ তেওঁলোকে কাম কাজ কৰি আছে তেওঁলোকৰ বিৰুদ্ধেও কঠোৰ শাস্তি ব্যৱস্থা গ্ৰহণ কৰিব লাগে ইলেকশ্যন কমিশনৰ দায়িত্ব আছে যাতে যিসকল বিষয়াই বিজেপিক সহায় সহযোগিতা কৰিবৰ কাৰণে তেওঁলোকে পক্ষলৈ কামটো কৰি আছে আৰু এই যিটো কামটো তেওঁলোকে মৌনো সমৰ্থন দি আছে তেওঁলোকৰ নহলে আগন্তুক দিনসমূহত এই নিৰ্বাচনৰ কোনো মূল্য নাথাকিব এই নিৰ্বাচন কেৱল মাত্ৰ বিজেপিয়ে তেওঁলোকৰ বচা বচা এই নিৰ্বাচনত জনগন ইয়াৰ লগত অংশ অংশীদাৰিত্ব নহয় তেওঁলোকৰ যিসকল তেওঁলোকৰ নিজৰ মানুহ যিসকল আছে নিজৰ মানুহক লৈ এইবাৰ নিৰ্বাচন ইলেকশ্যন কমিশ্যনৰ যোগেদি বিজেপিয়ে তেওঁলোকৰ লগত খেলিব খুজিছে আৰু সেইকাৰণে এই যিটো গণতন্ত্ৰ বিৰোধী সংবিধান বিৰোধী অসম বিৰোধী অসমৰ খিলঞ্জীয়া বিৰোধী যিটো তেওঁলোকৰ কাম কাজ এই কাম কাজৰ আমি তীৱ বিৰোধিতা কৰিছো আৰু এনেকুৱা ধৰণৰ কাম কাজৰ পৰা বিৰত থাকিবৰ কাৰণে আমি নিৰ্বাচন আয়োগক আহ্বান জনাইছো আৰু নিৰ্বাচন আয়োগেও স্বতন্ত্ৰ অনুষ্ঠান হিচাপে যিসকল মানুহ ইয়াৰ লগত জড়িত যিসকল বিষয় বিষয়াই মৌন সমৰ্থনীৰ এই কামৰ লগত জড়িত হৈছে তেওঁলোকৰ বিৰুদ্ধে কঠোৰ ব্যৱস্থা গ্ৰহণ কৰিবৰ কাৰণে মই দাবী উত্থাপন আহ মই আমাৰ মাজত